হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছেহি আহকচোন বাৰু আজি কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওঁ আজি বনাবলৈ লৈছোঁ থাকি যোৱা ভাতৰ এটা নাস্তা ৰেচিপি তাৰ কাৰণে মই এয়া থাকি যোৱা এয়া ভাত থাকি গৈছিলে এয়া লৈছোঁ আপোনালোকে যিকোনো ভাতেই মানে ল'ব পাৰে আৰু এতিয়া মই ইয়াতে দি দিম এয়া পিঁয়াজ কুটি লৈছোঁ মিহি মিহিকৈ পিঁয়াজ আৰু এয়া নৰসিংহ পাত আদা নহৰু পেষ্ট আৰু কেঁচা জলকীয়া এই আটাইখিনি ইয়াতে দি দিম আৰু অকণমান ইয়াত দাইল মই অকণমান তিয়াই থৈছিলোঁ তিয়াই অকণমান মই মানে টুকুৰা টুকুৰ হৈ থকাকৈ মানে একেবাৰে মিহি পেষ্ট নহয় এয়া গোটা গোটা হৈয়ে আছে গোটা চা নাইকিয়া হৈ থকাকৈ মই এইখিনি অকণমান মিক্সিত ইয়াতে দি দিম একেবাৰে সহজ রেসিপি এনেকৈ বনাই খাই চাবচোন বহুত বেছি টেস্টি লাগে আর দি দিম মই পিঠা গুড়ি পিঠা গুড়ি দিলে মানে মচমসিয়া হয় সেইকাৰণে পিঠাগুড়ি ব্যৱহাৰ কৰিলে আপোনালোকে নাথাকিলেও কোনো কথা নাই নিদিলেও আৰু এয়া দি দিম কেই চামুচমান বেচন বেচনটো বাইণ্ডিঙৰ কাৰণে দিছোঁ লগ হ'লে আকৌ দিম বেচন আৰু দি দিম ইয়াতে চাট মছলা চাট মছলাও আপোনালোকে নাথাকিলেও নিদিলেও হ'ব আপোনালোকৰ ঘৰত যি মছলা আছে তাকে ব্যৱহাৰ কৰিব পাৰে মই দিয়া মছলাই যে দিব লাগিব তাত কোনো কথা নাই এয়া হৈছে ধনিয়া গুড়ি সোৱাদ অনুসৰি নিমখ হালধি গুড়ি কাশ্মীৰ জলকীয়া গুড়ি ৰঙৰ কাৰণে দিছোঁ যিহেতু কেঁচা জলকীয়া দিছোঁৱেই আৰু এয়া জিৰা গুড়ি আধা চামুচমান দিছোঁ আৰু লগতে দি দিম এটা কণী ভাঙি ইয়াতে দি দিম মই আৰু ইয়াৰ এইখিনিতে মই ভালদৰে মিহলাই ল'ম কণীটো নিদিলেও কোনো কথা নাই কণী দিলে মানে ইয়াৰ সোৱাদটো অলপ বেছি ভাল লাগে আৰু সেইকাৰণে মই ইয়াতে কণী ব্যৱহাৰ কৰিছোঁ আগতেও মই এনেকুৱা বনাইছোঁ বেলেগ ধৰণৰকৈ এনেকুৱা থাকি যোৱা ভাতৰ মই ৰেচিপি বনাইছোঁ দুই তিনিটামান আটাইখিনি মই ভালদৰে মিহলি কৰি ল'ম এতিয়া এইখিনি আমাৰ এয়া চব মিলাই লোৱা হৈ গৈছে আৰু এয়া মই এনেকৈ অকণমান ৰাউণ্ড শ্বেপ এটা দি দিছোঁ আৰু এনেকৈ বনাই লৈছোঁ আৰু আটাইখিনি এনেকৈয়ে বনাই ল'ম আপোনালোকে যিকোনো ধৰণৰ চেপ দিব পাৰে অকণমান মই এনেকৈ বলটো নিচিনা বনাই তাতে অকণমান আৰু আঙুলিটো বহুৱাই দিছোঁ এইদৰে আটাইকেইটা মই বনাই ল'ম এয়া চাওক এতিয়া আমাৰ ইয়াৰ আটাইকেইটা ৰেডি হৈ গৈছে এয়া ধুনীয়াকৈ আৰু ইয়াৰে মই এইখিনি গোটেইখিনি নাভাজোঁ এয়া অলপ মই ফ্ৰিজত ৰাখি থ'ম কাৰণ আমাৰ মানুহ যিহেতু ক'ম সেইকাৰণে মই কেইটামানহে ইয়াৰ ভাজিম সেই ফ্ৰিজত ৰাখি দিম যেতিয়া মোৰ প্ৰয়োজন হ'ব তেতিয়া উলিয়াই এইখিনি মই ফ্ৰাই কৰি ল'ব পাৰিম আৰু এতিয়া এয়া মই বাকীখিনি ইয়াত কেৰাহী এখন গেছত কেৰাহী এখন বহুৱাই দিলোঁ আৰু ইয়াতে মই ইয়াত ৰিফাইণ্ড দি দিলোঁ আৰু তেলখিনি গৰম হৈ গৈছে আৰু এতিয়া মই এয়া এটা এটাকৈ এই টিকেইটা ভাজি ল'ম এইকেইটা মই খুব ধুনীয়াকৈ একেবাৰে ৰঙচুৱা হোৱাকৈ একদম ভাজি ল'ম এইকেইটা চাওক এইকেইটা আমাৰ খুব ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে এইকেইটা এতিয়া মই নমাই ল'ম আৰু বাকীকেইটা মই একো এইদৰে ফ্ৰাই কৰি ল'ম ধুনীয়া একদম মচমচীয়া হৈছে এ চব এয়া এতিয়া আমাৰ এয়া আঁকি যোৱা ভাতৰ এই টিকি বা এইটো নাস্তা ৰেডি হৈ গৈছে এই ৰেচিপিটো আপোনালোকে ভাত বা চাহৰ লগত পৰিৱেশন কৰিব পাৰে খাবলৈ খুব বেছি টেষ্টি হয় আৰু একদম ঘৰত থকা উপকৰণে আপোনালোকে মানে দুই তিনিবিন উপকৰণে আপোনালোকে এই ৰেচিপিটো বনাব পাৰে ইয়াতে আপোনালোকে ধনিয়া পাতো ব্যৱহাৰ কৰিব পাৰে মই নৰসিঙি খুন্দিছোঁ তাহাঁত আপোনালোকে বেলেগ কিবাও দিব পাৰে তেনেহ'লে এই ৰেচিপিটো এদিন একেবাৰে সাধাৰণ যেন লগা সুস্বাদু ৰেচিপিটো আপোনালোকে এদিন ট্ৰাই কৰি চাবচোন ভাত থাকিলে এনেকৈ পেলাই নিদি ৰেচিপিটো বনাই খাই চাব আপোনালোকে এইটো আলহীকো শুশ্ৰূষা কৰিব পাৰে এই ৰেচিপিটো নিশ্চয় এদিন ট্ৰাই কৰি চাব কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে সেইদৰে সেই থাকি যোৱা ভাতৰ ৰেচিপিটো খাই কেনেকুৱা বনায় যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকণটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই